সমগ্র অসমৰ লগতে আজু অঞ্চলৰ এই জাপিয়া বিড়ালবড়ি কলিতাচুপা কল্লাবড়ি বড়োচুপা কে ধৰি প্ৰায় এটা বৃহৎ অঞ্চল পানীত ডুব গৈ আছিলে। এই অঞ্চলে এতিয়াও জনসাধাৰণৰ আশ্ৰয় শিবিৰত আছে, ঘৰ বস্তি এতিয়াও পানীৰ তলত ডুব গৈ আছে। আৰু ইয়াৰ যিসমূহ শিশু, এই শিশুসমূহ ইতিমধ্যে খাদ্যৰ সংকটত ভুগিছে। আৰু সেইকাৰণে আমি সদৌ অসম ছাত্ৰ সন্থাৰ কামৰূপ জিলা আৰু হাজো অঞ্চলৰ ছাত্ৰ সন্থাই আমি শিশুৰ কাৰণে কিছু শিশু খাদ্য আমি লৈ আহিছিলোঁ। আৰু শিশুসকলৰ স্বাস্থ্য ইতিমধ্যে এই বানপানী বানপীড়িত অঞ্চলৰ কাৰণে প্ৰায় শিশুসকলে প্ৰায় শিশু খাদ্যৰ অভাৱত এটা পুষ্টিহীনতাত ভুগিছে। গতিকে সেইকাৰণে শিশুৰ খাদ্য অতিকৈ প্ৰয়োজন হৈছে। গতিকে চৰকাৰকো আমি দাবী জনাওঁ যে শিশুৰ খাদ্যৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিয়াৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। সমাজ কল্যাণ বিভাগ আৰু বিশেষকৈ সমাজ কল্যাণ বিভাগ আছে, এই বিভাগটোৱে এই বানপানীৰ সময়ত শিশুকে ধৰি আন আন জনসাধাৰণৰ কল্যাণৰ কাৰণে কিছু কিছু বস্তু যাতে যোগান ধৰে তাৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু এই অঞ্চলটো এটা কৃষি প্ৰধান অঞ্চল, মাছমৰীয়া মানুহৰ এটা অঞ্চল। এই কৃষি প্ৰধান অঞ্চলৰ কৃষি সম্পূৰ্ণ বিনষ্ট হৈ গৈছে। এতিয়া পথাৰত প্ৰায় বহুত পানী, এই বিলৰ নিচিনা সদৃশ পৰিৱেশ হৈছে। এই পথাৰসমূহত কৃষি শস্য সম্পূৰ্ণ বিনষ্ট হৈ গৈছে।